ৰাতি লগত লৰা ছলি দুটাও ফ্ৰিজে পোৱাজনী সাবলৈ নকুৱানে কৈছো বৰবাদ হৈ যাব এটা সুইছতে বহুত কানেকচন আছে কৈ থলো কিন্তু মই ভাবিছো লাইট অকল মোৰ উঠে জ্বলিছে নাই নাই বেলেগ বেলেগতো জ্বলিছে কানেকচন আছে আরে মই হসা কথাটো কৈছো আপুনি সত্যটো স্বীকাৰ কৰক ডেফিনেটলি মই যাক ভাল পাওঁ নাম কওক যাক ভাল পাওঁ তেওঁ তোমাক ভাল পায় একেবাৰে পাংচাৰ হোৱা চকাটোৰ দৰে হৈ গ'লা যে এয়াই বিশ্বাস আপুনি তুমি কিন্তু বৰ সাংঘাতিক মানুহ দেই তুমি মোক আজিও ভালকৈ বুজি নাপালা নহয় চৰি মানে ধেত আপুনি কিন্তু ভাল ভয় খুৱাব পাৰে দেই তেন্তে বিয়াৰ বাবে আপুনি ইমান বিধি পথাইল দি থাকে কিয় আচলতে কি জানা মোৰ মনটো মই ভালকৈ বুজি নাপাওঁ মোক বিচাৰি থাকিলে মই আঁতৰি যাওঁ আৰু যেতিয়া আপুনি বিচাৰিবলৈ আৰম্ভ কৰোঁতে পাৰু আঁতৰি গৈছিল সেইটোৱেইতো মই বাৰু পাৰুহঁতে ভালকৈ কথা পাতিম মই সকলো শুনিছোঁ দৰকাৰ নাই কোনো দৰকাৰ নাই তাৰ কাৰণে মই বেলেগ ছোৱালী চাম মোৰ ল'ৰাটোক তাই সাধাৰণ ছোৱালী এজনী হৈ ঘৰতে অপমান কৰি থৈ গৈছে তাইতকৈ মই বহুত ভাল ছোৱালী আনি দেখুৱাম দেখা যাওক কোৰ পানী কলৈ যায় নদী সদায় সাগৰলৈ বয় পুখুৰীত নপৰেগৈ থিয়েটাৰ ধোৱা হলেতো তামাম হাততালি পৰিলে হয় তই ইয়াত কি কৈছ মই তোক লগ পাং পাংকে ভাবিয়ে আছিলো একা এ ৰ মোৰ তোক দেখি কথা এটা মনত পৰিল তাকে ৰৈছো কি কথা বাৰু সেইবোৰ বাদ দে মোৰ কথাটো কি কৰিলি একা শালপতীয়া দেখোন মই সোধোতে মোক মাৰিবাহে বাকী একা হে তয়ো মানে মানুহটো ধৰণীদা মানুহটো তেনেকুৱা সেয়া খং নহয় নহয় সেয়া তোৰ প্ৰতি থকা মৰম তই নেৰিবি খুৰখালীয়েক কথা শুনিবাই নোখোজে হেৰৌ ভিনীহেক নহয় জানো ইমান ধুনীয়া খুৰখালীয়েক এজনী বেলেগে পালে দুখে খোচা বিনা কৰিবই তই ভাগি নপৰিবি তোৰ কাম হবই তই একা সঁচাই কৈছ নে তোৰ মোৰ ওপৰত বিশ্বাস নাই ন তোক প্ৰমাণ লাগেতো মই তোৰ কাৰণে এখন ফটো লৈ আনিছো মোৰ মানুহজনেই ফটো আৰে কি ধুনীয়া ছোৱালী তোৰ কাৰণে যে একদম দিবানা তই ছোৱালী দেখিলে পাগল হৈ যাবি মোৰ কাৰণে কি বুলিলি একা এ দিবানা তোৰ কথা কৈ যেতিয়া হাতত দা লৈ থকা ফটোখন দেখুৱালো মা কচম মোক কৈছে কি কৈছ অ এই মানুহটোক নেপালে মই কচু গছত ফাঁচি লাগি মৰি যাম হেই এনেকুৱা কৰিবা নিদিবি মই আছো নহয় চাং ফটোখন দেখুওৱা ৰ তোক দিবলৈকে লৈ আনিছো এইখন ল ই কাগজখন দেখোন একেবাৰে লেহুকা একা এ কাগজখন লেহুকা টান বাদ দে ফটোখন কিমান কপছ সেইটো চা মৰমত পমিহা ফটো লেহুকা হৈছে ধুনীয়া হ'ব একা এই ভালকৈ ৰাখিবি কাকো নেদেখুৱাবি কিন্তু হ'ব আমাৰ মাহীৰ ছোৱালীজনীক কৰিছো নাই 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 তুমি ক'লে নহব নহয় তুমি ক'লেই নহব নহয় মই মানুহটো গাৰ কাষেৰে পাৰ হৈ গলো তুমি নেদেখিলা তোমাক মই ফোন কৰিলো বিজি ৱাই আপোনাৰ এইবোৰ কথাই মই তামাম বেয়া পাওঁ
তুমি মোক ৰঙা চকু দেখুৱাই কথা কৈছা যে আপুনি মোক কেতিয়াও সন্দেহ নকৰো বুলি কথা দিছিল আৰু তুমি কি মোক সদায় গাদ্দাৰী কৰি যাম বুলি মন বান্ধি লৈছা কেতিয়া গাদ্দাৰী কৰিলো মই মিছা কথা ক'লে মই কিন্তু আৰু সহ্য কৰি থাকিব নোৱাৰো কি কৈছা কি কৈছা তুমি দম দিছা কি কৰিবা মোক চিনি পোৱা নাই মোক দৰকাৰ হলে ফোনটো চাই ল কথা নকবা বহুত শুনিলো ময়ো বহুত হহিলো আৰু নোৱাৰো চুপ নাথাকো চুপ কলৈ গলি ৰ আজি তোক বটলটো কত দুই পেক মাৰি লওঁ ৰ তয়ো যে মানুহটো আৰু দিয়াই মোক কৈছি কাৰণেহে শালপতি এতিয়াও বনস্পতিক দেখিলে মোৰ অকণ অকণ লাজহে লাগে একা তই বনস্পতি বাইদেউ সুধিছ নে নাই বাৰু না সোধা অ সুবিধাই পোৱা নাই নহয় একা দিয়াই মোক ফটো এখনো দিছে একা কাৰ মানুহজনীৰ হেৰ মানুহজনীৰ নামটো কি মোক মালতী বুলিয়ে কৈছং একা বঢ়িয়া নাম চাওঁ চাওঁ ফটোখন দেখুৱাচোন এইখনো তই আকৌ ৰাখি থবলে কাকো নকবি কিন্তু বৰ ধুনীয়া ছোৱালী মোৰ পচন্দ হৈছে একা ঐ শপত খাই কৈছো নিনিও আৰু কাকো নকওঁ দে দে দেখুৱাচোন ঐ এখন বনস্পতি বাইদেউ ভনীয়েকৰ ফটো চুপ কটা হিংসা লাগি চং এই চবক দেখুৱাবও নাপায় এই দিয়াই পাগলটো মানে নগে নগ একেবাৰে হিন্দী চিনেমাৰ হিৰোইনৰ লগতহে বিয়া পতাব চাহ চেঁচা পেলাই খাব লগাকৈ মূৰ গৰম হৈ আছেনে ইমান গৰম হৈ আছে যদি বৰফৰ ব্যৱস্থা কৰোঁ মোক কৃপা কৰা মা হেৰৌ বুৰ্বক তাকেতো কৰিব খুজিছো তইহে ওলোটাকৈ ভাবি থাক কচোন ছোৱালীজনী কেনেকুৱা দেখিলি নাজানো নাজানো মানে অঁ মইহে ওলোটাকৈ ভাবি আছো হ'বলা ছোৱালী দেখি তাৰমানে তই নিজকে একেবাৰে চম্ভালিবই নোৱাৰা হলি অঁ ছোৱালী দেখি মই একেবাৰে ৰবই নোৱাৰিলো সেইকাৰণে ভাবিলো লগতে লৈ যাওঁ নেকি কি সঁচা অঁ সঁচা তোমাক ক'বলৈ ভয় কৰিহে এনেকৈ মূৰ তল কৰি বহি আছিলোঁ তাৰমানে তাৰমানে লগতে লৈ আহিলোঁ বাহিৰতে বহি আছে লৈ আহগে যোৱা অ' সেইটো কি কথা ক'লে সঁচাকৈ নে মিছাকৈ মোলে ভয়ত নে খঙত হেৰা তুমি যে ইয়াত এনেকৈ বহি আছা তাৰমানে মোৰ ল'ৰাই কোৱা কথাটো সঁচা এইবোৰ মই বেয়া পাইছো তুমি এনেকৈ গুচি আহিব নালাগিছিল আমাৰতো মান সন্মান বুলি কিবা এটা আছে মই মানুহক কেতিয়া কি বুলি কওঁ এতিয়া এনেকৈ কান্দিলে কেনেকৈ হ'ব ময়ো বিচাৰোঁ মোৰ ল'ৰাটোৰ বিয়াখন হওক কিন্তু এনেকৈ নহয় শেষ কৰি দিলা মই আগতে কথাটো জনা হ'লে এনেকুৱা হ'বলৈ নিদিওঁ বাইদেউ মই শেষ হৈ গ'লোঁ মই আৰু মানুহটোৰ সৈতে এনেকৈ অশান্তিত থাকিব নোৱাৰোঁ সেইকাৰণে গুচি আহিলোঁ তাৰমানে তুমি এবাৰ বিয়া হোৱা হে ভগৱান অ' স্নেহা দেখোন তুমি অ' বাইদেউ বহুত অশান্তি পাইছোঁ এই মানুহটোৰ পৰা আৰু নোৱাৰোঁ এৰি থৈ গুচি আহিলোঁ এতিয়া বাইদেউহঁতৰ ঘৰত থাকিম আৰু যদি বাইদেৱে মোক নাৰাখে তেতিয়া মই নদীখনতে জাপ দি মৰি যাম এই জীৱনত জীয়াই থকাতকৈ মৰি যোৱাই ভাল ৰ'বাচোন
নাকান্দিবা, মই বিশ্বক মাতো। এইবোৰ হয়েই আৰু, সেই বুলিনো অইলা অবিশ্ব ক'ত আছা? কি হ'ল বাইদেউ? চোৱাচোন, স্নেহা ইয়াত বহি কান্দি আছে। বীৰেণৰ লগত কিবা লাগিল নেকি? স্নেহা কি হ'ল? দাদা, এই মানুহটোৰ লগত আৰু মই থাকিব নোৱাৰো, মোক বৰ অশান্তি দিয়ে। মোক বাৰু আপোনালোকৰ ঘৰতে ৰাখিবনে? এনেকুৱা মানুহ থাকেনে? মানুহটোৱে মোক বিচাৰি ইয়ালে আহিব, মই কিন্তু তেখেতৰ লগত নাযাওঁ। মোক মোক আপুনি বচাওক দাদা, মই তেখেতৰ লগত নাযাওঁ, অসুস্থ হৈ আছে তেখেত। হ'ব, নালাগে যাব, তুমি তুমি ইয়াতে থাকিবা। আহক আজি সি কি কৰিব, মদৰ নিচাত কি কৰিছে একো গমেই নাপায়। বলা ভিতৰলৈ, বলা বাইদেউ আপুনি যাওক ভিতৰলৈ, বলা। এওঁ ক'লে মানে তাই পাকঘৰত কাম কৰি আছে। অই বোৱাৰী, তই মোৰ বোৱাৰী হয় নহয়? আপুনি চশমা পিন্ধা নাই, কেনে দিগদাৰ হৈছে, মোৰ মাতটো শুনিও ধৰিব পৰা নাইনে? হয় বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। কি হ'ল কোৱাচোন, বহি লোৱাচোন, বহি লোৱা। আ ধৈৰ্য ধৰাচোন। আৰে এনেকৈ কন্দা কথা কৈ থাকিলে কি হ'ব? মোক আপোনালোকে আগতে মৰিব দিয়া হ'লে ভাল আছিল। হে দেৰি, মানে সি কিবা গণ্ডগোল কৰিছে। কি হ'ল? কি হ'ব, সদায় চাগে যিটো হয়, সদায় উভতি যোৱাৰ দৰে আজি কিন্তু মই তালে উভতি নাযাওঁ। দেউতা, মোক আপোনালোকে ইয়াতে থাকিবলৈ দিয়কচোন। ৰচোন ৰ, এই চবে মানে মাথা নষ্ট কৰি দিয়ে। ৰচোন ৰচোন ৰ, অলপ ধৈৰ্য ধৰ। এওঁ ক'লে গ'ল মানে তাই পাকঘৰত কাম কৰি আছে। অই বোৱাৰী, তই মোৰ বোৱাৰী হয় নহয়? আপুনি চশমা পিন্ধা নাই, কেনে দিগদাৰ হৈছে, মোৰ মাতটো শুনিও ধৰিব পৰা নাইনে? হয় এইজনী মোৰ বোৱাৰীক মই কি দুখত পৰিবলৈ দিম নেকি? দৰকাৰ হ'লে তই ইয়াতে থাকিবি, কিন্তু ই কুকুৰক মই এসেকা দিহে এৰিছোঁ। আহক আজি, সি কুকুৰে এটা চৰকাৰী চাকৰি কৰি ঘৰখন ভালদৰে চলাব নোৱাৰে, মই এখন সাধাৰণ দোকান দি কেনেকৈ চলি আছোঁ? আহক, ময়ো দিম আজি। দেউতা, মাৰপিট কৰিলে আকৌ মোৰ বৰ ভয় লাগে নহয়? হ'ব, তই ভয় কৰিব নালাগে, ই কুকুৰৰ নেচ পোন নহ'ল। আই বোৱাৰী, ইলা যাচোন, যা তই ভিতৰলৈ যা, এনেকৈ কান্দিব নাপায় নহয়। আকৌ কি হ'ল? বাইদেউ কাম কৰি থাকিলে মই কান্দি থকা দেখি গালি দিব নেকি? একো নহয়, যা তই ভিতৰলৈ যা। তই কিন্তু মোক ভাল ভয় খুৱালি দেই। কি ভয়? কিয়, তই যে কলি ছোৱালী লৈ আহিলি, তাৰমানে সঁচাকে তুমি মোক বাহিৰলৈ ভুমুকি আছে ভয় খাই গলো আকৌ? কিয়? সঁচাই বহি আছে, সপোন দেখিছা? ধেত্তেৰি, বীৰেণৰ ঘৈণীয়েক স্নেহা। কি কথা কোৱা, মই তাক সেই মদাহীটোৰ ঘৈণীয়েকক কি যে কোৱা নহয়। নহয় অ, তই আনিছ বুলি কোৱা নাই, কিবা কাজিয়া কৰি আহি কান্দি কান্দি বাহিৰৰ বেঞ্চত বহি আছে। কি
নাই, এতিয়া এলাই ভিতরে লৈ গৈছে। এই ছোৱালীজনীক মানে ই পুলিশে মূৰটো একেবাৰে শেষ কৰি দিলে। বিশ্ব একেবাৰে গুৰুজি আছে। তুমি কিন্তু এবৰ নহয় মোৰ সংসাৰত জুই দি আৰামত বহি আছ। ৰবা, একদম ভিতৰত থাকা দৰকাৰ নাই। তোর অক্ষয় ফালি বহুত সহ্য করিল। দেউতা ঘৈনি কিন্তু মরে দেই, বাকি সম্পত্তি মই নাই বিচরা। কিন্তু বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ, বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ। চিনি পোৱা নাই, কি বুলি আহিছে? ঘৈনী মোৰ কথা, তহঁতক কাকো আজি খুৰাই নিওঁ, উলিয়াই দে। তাইক তাইক মই বহুত সহ্য কৰিলোঁ। চুপ চুপ, আৰু এটা কথা নকবি। ঐ ওলা ওলা, তোৰ অসহ্য ফালি বহুত সহ্য কৰিলোঁ। কি শুনে, কোন তই? ইয়াৰ কাকি? দেউতা দেউতা, ঘৈনী কিন্তু মৰে দেই, বাকী সম্পত্তি মই নাই বিচৰা। কিন্তু দেউতা আপুনি বহকচোন। ইয়াক আজি মই দাদা, দেউতা কেনেকুৱা ব্যৱহাৰ কৰ? কেনেকুৱা? মোৰ কিন্তু মাইক ঐ, কথা কিন্তু বেয়া হৈ যাব, মই কৈছোঁ। দেউতাক অপমান কৰ, অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ।